কামরূপর নগরভেড়া অঞ্চলের বিধ্বস্ত রাজপথে জলাকলা খুয়াইছে রাইজক। আজিকোপতে উন্নত নহল নগরভেড়া অঞ্চলের রাস্তা ঘাটবুর। এই দৃশ্য নগরভেড়া গোয়ালপাড়া সংযোগী সদাব্যস্ত গড়কাপ্তানি পথ মেধিপাড়া উদয়নগর সুবুরী শলাবোমা পথটিত এজাক বরষুণতে উপচি পড়ে বোকা পানিয়ে। স্কুললৈ অহা যোৱা কৰা পথত প্ৰায় সংঘটিত হয় সৰু বৰ দুৰ্ঘটনা। অতি শীঘ্ৰে পথছোৱা নিৰ্মাণৰ অনুৰোধ কণ কণ ছাত্ৰ ছাত্ৰীৰ লগতে অঞ্চলটোৰ ৰাইজক। ইয়াৰ আগত চিএম ছাৰক আমিতো কৈ আছোঁ ৰাস্তা লাগে ৰাস্তা লাগে, ৰাস্তাটো নিদিয়ে। আমি মামাক অনুৰোধ কৰিছোঁ ৰাস্তা এটা যেন আমাক সোনকালে দিয়ে, সেয়ে আমাৰ মামাৰ ওপৰত ভৰসা। গাঁওখনৰ নাম কি? বহুত দিন হল মাটি ৰুব পাৰি, মাছ মাৰিব পাৰি। বৰষুণ পৰিলেতো আৰু গাড়ী ঘোঁৰা যাবাই নোৱাৰে, লৰা ছোৱালী আহিব নোৱাৰে। আজি ছাত্ৰ ছাত্ৰীয়ে প্ৰাৰ্থনা কৰিছে, নগৰবেৰাৰ পৰা বাহাৰুল ইছলামৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ। নমস্কাৰ, মোৰ নাম নিৰুপম শইকীয়া। এনি ভাৰত 24ৰে এটা নতুন অনুষ্ঠানলৈ আহি আছে, জুবিনৰ গানে কি আনে। তাৰ অডিশ্যনসমূহ অসমৰ প্ৰত্যেকটো ডিষ্ট্ৰিক্টত হ'ব আৰু এটা ৰিয়েলিটি শ্ব' হয়। আপোনালোকে দিয়া ফোন নম্বৰ যোগাযোগ কৰিব পাৰে আৰু আপোনালোকৰ ওচৰলৈ এনেও গৈ আছে তেওঁলোক। আৰু আশাবাদী যে আপোনালোকে এই অনুষ্ঠানটোত ভাগ ল'ব আৰু আশা থাকিল যে আমি খুব সুন্দৰ গায়ক দেখিবলৈ পাম। ধন্যবাদ।